মই আজি আপোনালোকৰ আগত ক'বলৈ গৈ আছোঁ কাষ্টম URLৰ বিষয়ে। যদিহে আপোনালোকে ইউটিউবত 100 ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিছে তেতিয়াহ'লে আপোনালোকৰ কাষ্টম URL এক্টিভ হৈ গৈছে। আৰু এই কাষ্টম URLটো বহুতে ইউজ নকৰে আৰু বহুতে ইউজ কৰিছে। মই ক'ম এই ফিচাৰ্ছটো যেতিয়া ইউটিউবে আমাক দিছে গতিকে আমি 100 ছাবস্ক্ৰাইবাৰ কমপ্লিট হোৱাৰ লগে লগে এই ফিচাৰ্ছটো আমি ল'ব লাগে। কাষ্টম URL কেনেকৈ বনায় মই আপোনালোকক মোবাইলৰ স্ক্ৰীনত গৈ দেখাই দিম। আপোনালোকে যদি মোৰ চেনেলটো প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি ৰাখক আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক যাতে মই দিয়া ভিডিঅ'সমূহৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে। আৰু মই আপোনালোকৰ আগলৈ ইউটিউবৰ এনেধৰণৰ হেল্পফুল ভিডিঅ'বিলাক আনি আছোঁ আৰু আগলৈও আনি থাকিম। আহক তেতিয়াহ'লে দেৰি নকৰি মই আপোনালোকক মোবাইলৰ স্ক্ৰীনলৈ লৈ যাওঁ। আপোনালোকে কাষ্টম URL বনাবৰ কাৰণে প্ৰথমে Y2 ষ্টুডিঅ'টো আপোনালোকে ক্ৰম ব্ৰাউজাৰত লগইন কৰি লওক। Y2 ষ্টুডিঅ' ক্ৰম ব্ৰাউজাৰত লগইন কৰাৰ পাছত আপোনালোকৰ আগত এনেদৰে শ্ব' কৰিব। এতিয়া মই মোৰ Y2 ষ্টুডিঅ'টো ক্ৰম ব্ৰাউজাৰত লগইন কৰি দিছোঁ আৰু এতিয়া মই জুম কৰি দেখাই দিছোঁ লেফ্ট ছাইডত আপোনালোকে একেবাৰে তলৰ 2 নম্বৰ অপশ্যনত দেখিছে কাষ্টমাইজেশ্যন। মই কাৰ্চিনেৰে দেখাই দিছোঁ। আপোনালোকে এই কাষ্টমাইজেশ্যনত এবাৰ ক্লিক কৰক। কাষ্টমাইজেশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আগত এনেদৰে শ্ব' কৰিব। এতিয়া আপোনালোকে দেখিছে লেআউট, ব্ৰেণ্ডিং আৰু বেছিক ইনফো ওপৰত। এতিয়া আপোনালোকে যাব লাগিব বেছিক ইনফোত। বেছিক ইনফোত যোৱাৰ পাছত আপোনালোকৰ আগত এনেদৰে শ্ব' কৰিব আৰু এতিয়া আপোনালোকে তলত দেখিছে চেট এ কাষ্টম URL ফৰ ইয়ৰ চেনেল। চেট এ কাষ্টম URL ফৰ ইয়ৰ চেনেল। আপোনালোকে ইয়াত এবাৰ ক্লিক কৰক। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ আগত কাষ্টম URL ৰেডি হৈ যাব। এয়া দেখিছে মোৰ কাষ্টম URL ৰেডি হৈ গৈছে, মোৰ এভেইলেবল আছে। কিন্তু কেতিয়াবা এভেইলেবল নাথাকিবও পাৰে কাৰণ আপোনালোকৰ নামৰ বহুতো চেনেল থাকে আৰু সেই চেনেলসমূহে আগতে কাষ্টম URL বনাই ল'ব পাৰে। গতিকে তেনেকুৱা হ'লে আপোনালোকৰ আগত এনেদৰে শ্ব' নকৰিব আৰু তেতিয়া আপোনালোকে আপোনালোকৰ নামৰ পিছত কোনোবা এটা লেটাৰ বা কোনোবা এটা নাম্বাৰ ইউজ কৰিবলগীয়া হ'ব পাৰে। তাৰ পাছত আপোনালোকে ওপৰত দেখিছে পাব্লিছ, আপোনালোকে পাব্লিছ কৰি দিয়ক। পাব্লিছ কৰি দিয়াৰ পিছত এনেদৰে শ্ব' কৰিব। আপোনালোকে এতিয়া কনফাৰ্ম কৰি দিয়ক। কনফাৰ্ম কৰি দিয়াৰ লগে লগে আপোনালোকৰ কাষ্টম URL ৰেডি হৈ গ'ল।